हेलो व्यूअर्स की खबर আপোনালোকৰ আশা কৰো সকলোৱে ভালে আছে ওয়েলকাম টু মাই ইউটিউব চেনেল তো আজি আৰু এটা নতুন ব্লগৰ সৈতে আপোনালোকৰ মাজত পুনৰবাৰ উপস্থিত হৈছো এতিয়া বাজিছে 9:30 তো আমি গৈ আছো এটা নতুন ডেষ্টিনেশ্যনলৈ সো আপোনালোকক লৈ গৈ আছো একেলগে মোৰ লগত ভিডিওটো চাই থাকিব এন্ডলৈ চাব আপোনালোকক দেখাই আছো ক'ত গৈ আছো তো ৰাতি অলপ পাৰ্টি সাৰ্টি হ'ল এই কাৰণে উঠোতে দেৰি হ'ল এতিয়া সোনকালে আপুনি গৈ পাব লাগে আৰু আপোনালোকক লৈ গৈ আছো ডেষ্টিনেশ্যনলৈ ব্লগ ভিডিওটো আৰম্ভ কৰোঁ তো আমি আহি বকো পাৰ হলো তো বকো পাৰ হৈ আমি নতুন ৰাস্তা এটা পালো মানে ৰাস্তাটো বহুত ধুনীয়া মই আগতে আহা নাই ইফালে তো আপোনালোকক দেখাই আছো ৰাস্তাটো থাকি ধুনীয়া সাইডে সাইডে ইমান ধুনীয়া ধুনীয়া গছ আছে তো ভাল লাগিছে এটা ভিউটো ভাল লাগিছে তো আপোনালোকে থাম্বনেইলছত দেবাৰো দেখাই পাব মই ক'ত গৈ আছো তো আগত গৈ ফেলে দেখাই আছো আপোনালোকে ৰাস্তাটো চাওক কি ধুনীয়া ৰাস্তা সো আমি আহি পালো এতিয়া নিজৰ ডেষ্টিনেশ্যনলৈ সো মই এতিয়া ভিতৰলৈ গৈ আছো আপোনাৰ ভিতৰৰ ৰাস্তাটো বহুত ধুনীয়া চাৰিওফালে গছ-গছনি আছে বহুত ধুনীয়া পৰিৱেশ এটা ভাল লাগিছে আহি পালে তো ভিতৰলৈ সোমাই আছো এইখন মেইন গেটখন পালো আৰু সো এন্ট্ৰি কৰিলো আমি শ্ৰী শ্ৰী সূৰ্য পাহাৰ মহাপীঠ স্থান গেটখনৰ ভিতৰেৰে তো গৈ আছো এতিয়া আপোনাৰ ৰাইট সাইডে আছে পাৰ্কিং এৰিয়া আৰু ইয়াতে আমি স্কুটিখন পাৰ্ক কৰিলো লেফট সাইডে আছে আপোনাৰ মিউজিয়ামখন আছে লেফট সাইডে আৰ্কিঅলজিকেল মিউজিয়াম হয় সো ভিতৰলৈ সোমাই গৈ আছো আপোনালোকক দেখাই আছো ভিতৰত বহুত আপোনাৰ পুৰণি বস্তু আছে মানে ইয়াতে খনন কাৰ্য যেতিয়া চলিছিলে তেতিয়া মাটিৰ তলৰ পৰা বহুত কিছুমান মূৰ্তি উদ্ধাৰ কৰা হৈছিলে সো বহুত হাজাৰ বছৰ পুৰণি এইবিলাক পাইছিলে যেতিয়া খনন কাৰ্য চলিছিলে সো ইয়াতে তেনেকৈ মিউজিয়ামত খজাই ৰাখিছে বহুত গডেছৰ আপোনাৰ শিলৰ মূৰ্তি এইবিলাক শিলত আপোনাৰ বহুতো আকৃতিৰে বনোৱা আছে বহুত কিছুমান এন্টিক পিছবিলাক আপোনাৰ বহুত সাইটত মিউজিয়ামত গুচি গৈছে তো বাহিৰেও আপোনাৰ ইণ্ডিয়াটো আপোনাৰ বহুত কেটা সাইটত আপোনাৰ পাব এইবিলাক আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টে এইবিলাক ডিস্ট্ৰিবিউট কৰি দিছে সবতে আছে তো কিছুমান পিছ ইয়াতেও থোৱা আছে তো এনেকৈ মিউজিয়ামখন বনাইছে চাওকচোন দেখাই গৈ আছো আপোনালোকে চাই থাকক মিউজিয়ামটো বহুত ধুনীয়া লাগে বহুত পুৰণি আৰু এইফালে চাওক 9th century আপোনাৰ বিষ্ণু মূৰ্তি হয় এইটো চাওকচোন কেনেকৈ শিলত বনাইছে শিলত ইমান ধুনীয়াকৈ আকৃতি কৰি ফেলে বিষ্ণু মূৰ্তি এইখনেই হ'ল আপোনাৰ আৰ্কিঅলজিকেল মিউজিয়াম যিটো সূৰ্য পাহাৰত অৱস্থিত বহুত পুৰণি কলা সংস্কৃতি সভ্যতাৰ আপুনি ইয়াতে দেখিবলৈ পাব যিবোৰ এনেকৈ শিলৰ মূৰ্তি আকাৰত খণ্ডিত কৰি শিল্পকাৰবিলাকে নিৰ্মাণ কৰিছিলে এইখন আপোনাৰ ফ্লোৰ প্লান হয় মিউজিয়ামখনৰ সো ইয়াতে আপোনাৰ গেলাৰী 1 2 3 4 আছে তো ওলাই আহিলো আমি মিউজিয়ামখন চাই পেলাই লৈ গ'ল নেকি তো সোমাই আহি আমি বহুত বান্দৰ দেখিবলৈ পালো প্ৰথমতে বহুত উৎপাত এটা বাচ্চাৰ পৰা চিপছৰ পেকেটো কাঢ়ি লৈ গ'ল তো ফাইনেলি আমি আহি পালো সূৰ্য পাহাৰ তো আপোনালোকক থাম্বনেইলছত কৈয়ে দিছিলোঁ এইটো আহি আছো বুলি
চ' এটা কথা কৈ দিওঁ আপোনালোকক, এইফালে আপোনাৰ বৌদ্ধিষ্ট আৰু এইফালে আছে আপোনাৰ জৈন আৰু এইফালে আছে আপোনাৰ সনাতন। চ' ইয়াতে বৌদ্ধিষ্ট, জৈন, সনাতন তিনিওটা ধৰ্মৰ ভগ্নাৱশেষ পোৱা যায়, যিবোৰ 1 কিলোমিটাৰ আঁতৰে আঁতৰে আপোনাৰ দেখিবলৈ পাব। শিৱলিংগ পাব, বৌদ্ধিষ্টবিলাকৰ মূৰ্তি পাব, আপোনালোকে জৈন ধৰ্মৰ কিছুমান আকৃতি দেখিবলৈ পাব। চ' আমি এইফালে লেফ্ট ছাইডে সোমাই আহিলোঁ। চ' এনেকৈ গৈ আছোঁ আৰু দেখিবলৈ পালোঁ এটা ডাঙৰ শিৱলিংগ। ইয়াতে আপোনাৰ এনেকৈ বহুত শিৱলিংগ দেখিবলৈ পাব পাহাৰত, আৰু বহুত আছে, আপোনালোকক দেখাই আছোঁ। আগলৈ গৈ আছোঁ। এইফালে আপোনাৰ জৈন ধৰ্মৰ কিছুমান ভগ্নাৱশেষ আছে আপোনাৰ মূৰ্তিৰ আকাৰত। তো গৈ আছোঁ, মাজে মাজে শিৱলিংগও আছে, পিছত গণেশৰ কিছুমান মূৰ্তি দেখিবলৈ পাইছোঁ। তো ব'লক লৈ গৈ আছোঁ আপোনালোকক। ঐ, ক'ত দৌৰি আছ? পৰিবি। ষ্টেপ উঠি যাব লাগিব ওপৰলৈ। ইমান ওপৰত আছে গম নাপাওঁ আৰু কি আছে। তো উঠি আছোঁ, গৈ আছোঁ ওপৰলৈ, কি বা পাওঁ আৰু। এটা শিৱলিংগ পালোঁ তাতে, শিৱলিংগ বোলে, শিৱলিংগ এটা পালোঁ, গণেশ বাবাৰ ষ্টেচু পালোঁ। এই গুহাটোৰ ভিতৰত কি আছে চাই লওঁ। অলপ তো এইটো এটা গুহা হয়। তো এইফালেও চিৰি আছে কিবা। ইয়াতে আপোনাৰ জৈনবিলাকৰ কিছুমান মূৰ্তি আছে, ইয়াতে পূজা কৰে চাগে। তো এইটোৱে আৰু। আছোন ওপৰটা কি আছে? বাঘ চাঘ নাথাকিলে হ'ল আৰু। এইফালে চাওক পুৰা পাথৰ। মন যায়। আমি এইটো চাইডৰ পৰা আহিলোঁ, এতিয়া এইটো ফালে গৈ আছোঁ। বাচ্ছাবিলাকৰ পৰা চিপছ আৰু বিস্কুট কাঢ়ি কাঢ়ি এতিয়া ইয়াৰ পিয়া লাগিছে, চাওক কেনেকৈ পানী খাই আছে। তাক দেখি আমাৰো পিয়া লাগিলে। কিतना करके दो किलो दो। उस साइड में नहीं है ना, उस साइड में कुछ भी नहीं है। उस साइड में थोड़ा है, इधर बहुत है ना। इधर में ना, इधर वो जो गेट देखा जाता है वो उधर से ना। তো ইয়াতে আপোনাৰ বিয়া সভা অনুষ্ঠানবোৰ পতা হয়। এইফালে আছে মন্দিৰটো। চ' ইয়াতে বিষ্ণু মন্দিৰ, দুৰ্গা মন্দিৰ আছে। বিয়াও পতা হয় ইয়াতে। দৰা আহিছে, এতিয়া পতাকা পুতি আছে। চ' ৰাইট চাইডে গৈ আছোঁ তললৈ নামি। ইয়াতে আপোনাৰ ব'টিং ছাইড আছে, তো গৈ আছোঁ তললৈ। চ' নামি আহি আমি এতিয়া ব'টিং ছাইডটো পালোঁ। চ' ইয়াতে ব'টিং হয়, আপোনালোকক দেখাই আছোঁ, গৈ আছোঁ। ব'টিং কৰিম বুলি ভাবিছোঁ আৰু, কৰিম নেকি চাই লওঁ।
চ' আমি ব'টিং পইণ্টত আছোঁ এতিয়া। ব'টিং কৰিবলৈ আপোনাৰ 50 ৰুপিজ চাৰ্জ লয় পাৰ পাৰ্চন। ৰৈ আছোঁ আৰু 3খনে ব'ট আছে, তো চবেই আহিব। তাৰপিছতে আমাৰ দুজন আছোঁ আমি যাম আৰু ব'টিং কৰিম। এতিয়া ঘামি গৈছোঁ মানে বহুত ভাগৰ লাগিছে, তো আপোনাক দেখাই আছোঁ। তো অথনি যে পতাকা ফুটা দেখিলে আপোনালোকে, তো তাতে আপোনাৰ বিয়াও হয়। তো বিষ্ণু মন্দিৰ আছে তাতে, আজি বিয়া এখন চলি আছে। চ' তাতে মানুহবিলাকে আহিছে, দৰা পাৰ্টি কইনা পাৰ্টি বিয়া পাতিব। বেয়া ভাগৰি গৈছোঁ দেই, একদম ভাগৰ লাগি যায় খোজকাঢ়ি কাঢ়ি। তো আপোনালোকক ভালকৈ দেখাম আৰু শিৱলিংগবিলাক আছে, মই দেখাই নাই। মই সেইটো ছাইডে গুচি গ'লোঁ প্ৰথম। তো ৰাইট ছাইডে আহিলে ইয়াতে শিৱলিংগবোৰ আছে। তো 99,999 শিৱলিংগ আছে ইয়াতে। তো আৰ্কিঅ'লজি ডিপাৰ্টমেণ্টে এইবিলাক চাৰ্চ কৰি পেলাই এইবিলাক উলিয়াইছে। 99,999 আৰু এটা শিৱলিংগ পালে ইয়াতে আপোনাৰ ইণ্ডিয়াৰ ছেকেণ্ড কাশী বুলি জনাজাত হৈ গ'ল হয়। চ' আপোনাৰ এটা কাশীত আপোনাৰ যোনটো বানাৰসীত আছে 1 লাখ শিৱলিংগ আছে তাতে। চ' ফাইনেলি আমি ব'টখন পাই গ'লোঁ, এতিয়া উঠিলোঁ, ব'ট চলাই আছোঁ। এইপিনে তাপ আছে। ये मैन जोर से चलाओ, हाय जोर लगा के हैसा, जोर लगा के हैसा। बोट चलाई आছো, ফাইনেলি পালোঁ আৰু बोटখন। তো ইয়াতে এক ৰাউণ্ড মাৰি লওঁ, বেছি দূৰ নহয়, এনেকৈ এক ৰাউণ্ড এটা মাৰি গ'লে মাৰি পেলাই দিব লাগিব আৰু बोटখন। বহুত আজি মানে স্কুলৰ বহুত বাচ্চাবিলাক আহিছে, তো এইটো কাৰণে বহুত মানে হুলস্থুল হৈ আছে ইয়াতে। বাচ্চাকেইটা আমাক বেয়া ৰিকুৱেষ্ট কৰিলে, বেয়া ভাগৰ লাগে। চ' ব'টিং কৰি ওলাই আহি আমি এতিয়া ৰাইট ছাইডে গৈ আছোঁ। ৰাইট ছাইডে আপোনালোকে গৈ থাকিলে বৌদ্ধ ধৰ্মৰ সবিশেষ দেখিবলৈ পাব। চ' ইয়াতে আপোনাৰ বৌদ্ধ স্তূপা কিছুমান আছে, সৌটোফালে আপোনাৰ শিৱলিংগ আছে, বহুতকেইটা শিৱলিংগ আছে। তো আমি এইফালে ওপৰলৈ উঠি গ'লোঁ। তো ইয়াতে আপোনাৰ ওপৰত গৈ পেলাই 3টা স্তূপা দেখা পাব। তো আপোনালোকক দেখাই আছোঁ 3টা স্তূপা বুদ্ধিষ্টৰ। এই 3টা স্তূপাতে আপোনাৰ এটা বিশেষত্ব আছে। এই দেখিবলৈ পাইছেনে আপোনালোকে, ইহঁতে নেকলেছ পিন্ধি আছে। আগৰ দিনতো এনেকৈ নেকলেছ পিন্ধা মূৰ্তি অংকন কৰা হৈছিলে, তো খোদিত কৰা হৈছিলে। তো নেকলেছবোৰ এনেকৈ আছিলে। তো প্ৰাকৃতিক দুৰ্যোগত এইবোৰ নাইকিয়া হৈ গৈছে, তথাপিও খোদিত কৰা আপোনাৰ এইবোৰ দেখা পায় এতিয়াও। আপোনালোকে 2000 বছৰ পুৰণি স্কুল দেখিছে জানো? চববিলাক আপোনালোকক দেখাই আছোঁ। এইয়া চাওক, এইখনেই সেইখন স্কুল হয় য'ত পুৰণি যুগত আপোনাৰ এনেকৈ শিল্পকৰ্ম শিকোৱা হৈছিলে ষ্টুডেণ্টবোৰক। তো এইবোৰ ক্লাছৰুম আছিলে। চ' ইয়াতে আপোনাৰ প্ৰশিক্ষণ দিয়া হৈছিলে কেনেকৈ শিলত আপোনাৰ অংকন কৰে, খণ্ডিত কৰি পেলাই।
আগলৈ যাব পৰা নাই। ইয়াতে আৰ্কিঅ'লজিষ্ট ডিপাৰ্টমেণ্টে আপোনাৰ প্ৰৱেশ নিষেধ কৰি থৈ দিছে। চ' ভিতৰলৈ সোমাই যাব পৰা নাই আৰু ওলাই আহিলোঁ তাৰ পৰা। ওলাই আহি এতিয়া আমি মেইন স্তূপ আপোনাৰ সনাতন ধৰ্মৰ যিবোৰ ভগ্নাৱিশেষ আছে, চ' ইয়াতে গৈ আছোঁ। ইয়াতে আপোনাৰ এটা মন্দিৰ আছে, তো আমি মন্দিৰত গৈ অলপমান আশীৰ্বাদ ল'লোঁ। চাওক না, আদিম যুগৰ শিল্পকলাবোৰ দেখিছে কেনেকৈ শিলবোৰ ভাঙি তাৰ ভিতৰত শিৱলিংগ স্থাপন কৰিছে। আমেজিং। তোমাৰ ওচৰত আমি আশীৰ্বাদ ল'লোঁ। গুৰু ব্ৰহ্মা গুৰু বিষ্ণু গুৰু দেৱ মহেশ্বৰ গুৰু দেৱাই পৰম পৰমেশ্বৰ শ্ৰী গুৰু নাম। এওঁলোকে দুজনে যি মনে ৰেখা থৈছে মনৰ সমস্তখিনি পূৰ্ণ কৰে, কৰ্মস্থানত জুৰি গৈছে সেইখিনি পূৰ্ণময় কৰি ভালে কুশলে শিকিবলৈ আপোনাৰ চৰণে সেৱা প্ৰাৰ্থনা জনাইছে। বোলে অসুৰক এক হ'ব বিষ্ণুৰে সত্য জনাৰ্দন সংসানৰ অচনা পৰম মংগলৰূপে যিটো হৈ নিকিলে তাৰ পূৰ্ণ হ'ব তাৰ মনস্কাম বুলি আজি আপোনাৰ চৰণৰ তলতে বাবু দুজনে যি মনত ধৰিছে, যি কথা প্ৰকাশ কৰিছে, যাতে সমস্তখিনি তেওঁলোকক পূৰ্ণ কৰি আপদ বিপদৰ পৰা সকলোখিনি মুক্ত ৰাখি ভালে কুশলে পুনৰ যাতে আপোনাৰ চৰণৰ তলতে আহি সেৱা অৰ্চনাখিনি যাতে কৰিব পাৰে, শক্তিখিনি ধৰি ৰাখিবলৈ আজি হৰিধ্বনি কৰা গৈছে। জয় ব্ৰহ্মা বিষ্ণু মহেশ্বৰ চিন্তি হৰিবোলা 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 হৰিবোলা। ওম শান্তি শান্তি শান্তি। চ' চিৰিৰে উঠি আছোঁ আমি এতিয়া। আকাশী গংগা এটা গুফা হয় এইটো। চ' ভিতৰত এটা মন্দিৰ আছে বোলে, তো তালৈ গৈ আছোঁ। আপোনালোকে বলক। ওপৰলৈ গৈ দেখিব আপোনালোকে এটা সুৰংগৰ পৰা পানী এনি টাইম বৈ থাকে। তো পানী কেতিয়াও শেষ নহয়। তো আৰু পানীটো ক'ৰ পৰা আহিছে কোনেও ওলাব পৰা নাই আজিলৈ। সেইটো কাৰণে ইয়াক আকাশী গংগা নাম দিয়া হৈছে। আৰু ইয়াৰ পানী খালে আপোনাৰ বহুত বেমাৰ আজাৰ নাইকিয়া হয় বুলি বিশ্বাস এটা আছে। চ' আমি ওলাই আহিলোঁ। এয়া আছিল আপোনাৰ সূৰ্য পাহাৰ। আমিও চালোঁ, আপোনালোককো দেখালোঁ। ইয়াতে আপোনাৰ পিকনিক হৈ আছে। পিকনিক মানে বাচ্ছাবিলাকক কিছুমান এক্টিভিটি কৰিবলৈ লৈ আহিছে ইয়াত। এয়াই আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে নিশ্চয় জনাব বুলি আশা থাকিলে। আৰু এটা নতুন লগৰ সৈতে আপোনালোকৰ মাজত আকৌ এবাৰ উপস্থিত হ'ম। তেতিয়ালৈ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু কমেণ্টত জনাব কেনেকুৱা পালে ভিডিঅ'টো চাই পেলাই। তো এয়াই আৰু এৰিছোঁ আৰু। এই বান্দৰটো আপোনালোকক বাই বাই ক'ব চাব। বাই বাই, ধন্যবাদ।